প্ৰতিজন বিধায়কক এটাকৈ টেবলেট। টেবলেটৰ সৈতে বিধায়কক লিখিত বাজেটৰো কপি। বিত্তমন্ত্ৰীয়ে শেষত আশ্ৰয় ললে লিখিত বাজেটৰেই। বাজেট ডিজিটেল হল। বাজেট বুলি প্ৰতিটো বিভাগৰ আয় ব্যয়ৰ সেই জাপ জাপ পুস্তিকা এইবাৰ নাই, কিন্তু নাই বুলিলে শেষ নহয় কাগজৰ যুগ। একাংশ বিধায়কে বিচৰাৰ বাবে ডিজিটেল বাজেটৰ সমান্তৰালভাৱে লিখিত বাজেট ভাষণৰ কপিও দিয়া হল। টেবলেট বিতৰণ কৰাৰ লগে লগে সদনত ব্যস্ত হল বিধায়কসকল। যুৱ বিধায়কসকলে টেবলেটতে বাজেট চাবলৈ চেষ্টা কৰিলে, কিন্তু অধিকাংশই আশ্ৰয় ললে লিখিত ভাষণত। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকো দেখা গল লিখিত বাজেট ভাষণ লোৱা অৱস্থাত। শেষৰ ফাললৈ অধিকাংশ নিমজ্জিত হল ছপা ভাষণৰ পাততেই। বিত্তমন্ত্ৰীয়েও প্ৰথমতে টেবলেট চাইয়ে আৰম্ভ কৰিলে ভাষণ। আজিৰ এই দিনটোত মই আপোনাসকলৰ সন্মুখত ই বাজেট উপস্থাপন কৰিবলৈ পাই গৌৰৱ বোধ কৰিছো। মাননীয় অধ্যক্ষ মহোদয়, প্ৰতিগৰাকী সন্মিলনৰ সন্মানীয় সদস্যৰ হাতত একোটাকৈ টেবলেট তুলি দি ই বাজেট উপস্থাপনৰ ব্যৱস্থা কৰিবলৈ অনুমতি দিয়াৰ বাবে মই আপোনাৰ প্ৰতি অকুণ্ঠ কৃতজ্ঞতা জ্ঞাপন কৰিছো। এনে এটি পদক্ষেপ লৈ অসম ই বাজেট উত্থাপন কৰা দেশৰ মুষ্টিমেয় কেইখন ৰাজ্যৰ সৈতে একেশাৰী থিয় হবলৈ সক্ষম হল। কিন্তু এটা সময়ত টেবলেট থৈ বিত্তমন্ত্ৰীয়ে হাতত তুলি ললে লিখিত ভাষণৰ প্ৰতিলিপি। তাৰ মাজতো ডিজিটেল বাজেটক লৈ সকলোৰে মাজত দেখা গ'ল উৎসাহ। মই দুয়োটাতে চাইছোঁ, সমানে চাইছোঁ। মোৰ কাৰণে নতুন অনুৰোধ, সকলোৰে কাৰণে নতুন এইটো, কিন্তু ভাল লাগিছে। না, মোৰ অসুবিধা হোৱা নাই, মই যিমানটো সময় অলপ শিকি লৈছিলোঁ নিজে, সেইকাৰণে একো অসুবিধা হোৱা নাই। ডিজিটেল বাজেট খুব ভাল লাগিল। যিটো টপিকৰ বিষয়ে আমি জানিব বিচাৰোঁ, যিটো বিভাগৰ বিষয়ে আমি জানিব খোজোঁ, টিপি দিলে আমি পাই যাওঁ, কাগজ উলিয়াই থাকিব নালাগে। সহজ, ইজিটো দিছে আৰু আমাক, মানে ক্ৰিটিকেলটো নাই দিয়া, যাতে সকলোৱে চাব পাৰে, তাৰ কাৰণে দিছে। মোৰ এটা বেছিভাগেতো হাৰ্ড কপিয়ে পঢ়ি আছোঁ, মইতো বেছিভাগ দেখাই নাই, মইতো নাজানো, মইতো এইটো কি কৰে, টেবলেট চলাব মই নাজানো। ব্যুৰো ৰিপৰ্ট, DY365।